আজি কৈ থৈছে কালি ৰিলিজ বোলে গৈছে কালি এণ্ডি গৈছে ইয়াতে আহিছিলোঁ, মোৰ ভাইটি এটা এডমিট হৈছিল, তো আজি গুচি গৈছে। তো মই তাতে গৈছিলোঁ, মোৰ ফ্ৰেণ্ড এটা আছিল, মই বিচাৰিবলৈ গৈছোঁ, মোক তাতে ধৰি লৈছে। কি কাৰণ ধৰিলে আপোনাক? বচাব নোৱাৰিলো মৰিলে সেইবুলি কেলে কলা? তুমি ডক্টৰ নে? নহয় স্যার। ডক্টৰ নহয় যদি তুমি কেনেকে অথৰিটি পালা ডক্টৰৰ কথা ক'বলৈ? স্যার কি কৈছিলে তেখেত? এজনে কৈ পেলাইনি পুৰা ডক্টৰৰ লগতে গৈছে। ডক্টৰৰ লগতে গৈ পেলাইনি আমাৰ মানে মোৰ লগৰে মোৰ ভাইটি এটা আছে, মানে মোৰ তাৰে একেলগতে মানে বেবী হৈছে। সি গৈ পেলাইনি কৈছেগৈ যে মাকক কৈছেগৈ বোলে আপুনি লক্ষ্মী, মাকৰ নাম কৈছে লক্ষ্মী বৰা হয়নে বোলে হয়, চৰি আপোনাক বোলে হাত জোৰকৈ কৈছে বোলে আপোনাৰ বেবীটো মই বচাব নোৱাৰিম। মাকে দৌৰি আহি পগলাৰ আগতে গৈ পেলাইনি আহি মোক গৰম মাৰি ধৰিছে বোলে ল'ৰা এটা এইফালে বোলে তুমি দেখিছিলানি? তাৰপৰা মই গৈ পেলাইনি সুধিলোগৈ বোলো কি হ'ল। তাৰপিছত তেনেকুৱাতে মানে এইফালে দৌৰা দৌৰি আহিলে, আমাৰ ছাৰহঁতে বৰ ধৰিলে দেই, ছাৰহঁতে ঠিকেই আছে সেইখিনি ক্ষেত্ৰত, কিন্তু ই মানে হৈ গাহি দিয়া নাই, ই ডক্টৰ নহয় ন, ই ডক্টৰ হয় হৈয়ে কৈ আছে, সেইটো মোৰ প্ৰব্লেম আছে, সেইটো মুহূৰ্তলৈকে সি ডক্টৰে। এনেকৈ তেওঁ আই চি ইউ পৰা সোমালে, সোমাই পিনে এনেকৈ হেৰি মাৰি লৈছে মাস্ক চাক, তাৰপিছত কৈছে যে আই চি ইউত সোমালে, সোমাই পিনে এনেকৈ কৈছে হেৰি আই এম চৰি, নামটো কোৱা লৈছে, মই বিশেষ নামটো নাজানো পাহৰি গ'লো দেই, তাৰ কৈছে আই এম চৰি আপোনাৰ ডেথ হ'ল নহয় নোৱাৰো এনেকৈ বুলি কৈছে, মোৰ বাচ্চা নহয় বেলেগক কৈছে, ফোনে কৈছে মানে। তাৰপিছত আকৌ আমাৰ ৰুমত গ'ল প্ৰতিজনীকে মানে এড্ৰেছটো লৈছে, তাৰপিছত আকৌ বাচ্চাক ক'লে হেৰি নহয় আমাৰতো গাখীৰটো দি আহিছে, মাত্ৰ গাখীৰ দিছে আহি আছে ধুনীয়াকৈ, তাৰপিছত কৈছে বোলে আপোনাৰ এড্ৰেছটো কওক, তাৰপৰা এড্ৰেছটো ক'লে, তাৰপৰা ফোনৰ নাম্বাৰ খুজিলে, ফোনৰ নাম্বাৰটো দিলে, তাৰপিছত ডিলত কৈছে যে হেৰি কাহে ধৰিছে, তেওঁ বোলে হেৰি অক্সিজেন দিব লাগিব, তাৰপৰা আমি ক'লোঁ ৱাই আমাৰ বাচ্চা মাত্ৰ হেৰি গাখীৰ দি থৈ আহিছে ঘণ্টাই ঘণ্টাই দুঘণ্টা মূৰে মূৰে, তাৰপৰা তেওঁ আকৌ এতিয়া কি হয় সেইটো হেৰি হ'ল,
অক্সিজেন দিব লাগে যে কথাটো কি, তাৰপিছত তেওঁ মনে মনে আছে দেই, তাৰপিছত কাষৰে হেৰি মই সেইবুলি ক'লোঁ যে মই বোলো কিহৰ আপুনি অক্সিজেনৰ কথা কৈছে, কাঁচা নাই নহয় আমাৰ বাচ্চা, মই সেইবুলি ক'লা তেওঁ ডক্টৰ বুলি কৈছে। আকৌ কিছুমানে কৈছে আয়ুষ্মান কাৰ্ড বনাবলৈ আহিছোঁ, মই বিশেষ ডক্টৰ সেনেকৈ বুলি ক'লে। তাৰপিছত আকৌ মানে আমাৰ ওচৰতে বেবী এটা হুৱাই থৈ দিছে, তাৰপিছত তেওঁ মানে আজি আইচিপা নিছেহে দেই, তাৰপৰা বেবীটোক এনেকৈ চালে, চাই পিনে মাকে সুধিলে কেনেকুৱা আছে বাৰু, বোলে হেৰি ঠিকে আছে সেইবুলি ক'লে। তাৰপিছত মই মতা মাৰ পাছত আৰু এজনে সুধিলে আপুনি কি কৰি পেলাই আহিছে বাৰু, মই বোলে বিশেষ ডক্টৰ, তাৰপিছত মুখে আৰু নামাতিলে। তাৰপৰা আকৌ এটা ৰুমৰ লগত কৈছে যে মই আয়ুষ্মান কাৰ্ড বনাবলৈ আহিছোঁ, এনেকৈ ডক্টৰ হেৰিয়তে আহিছোঁ সিমানে। তাৰপিছতহে আহি পিনে আকৌ আই চিত ক'লে বোলে একদম কাজক কাজকে আহিছিলে, ডাইৰেক্ট সোমাই গৈছে, সোমাই গৈ পিনে এনেকৈ ওলাই আহিলে, আহি পিনে মই আমি পকৰতে আছোঁ আৰু, আমাৰ গাখীৰ খোৱাবলৈ গৈছিলে যে, তাৰপিছত ফোনটো এনেকৈ লৈছে, লৈ পিনে কৈছে হেৰি আই এম চৰি তোমাৰ আপোনাৰ বোলে সেইটো ডিএথন কৰিছে। আমি ভাবিছোঁ তেওঁ যে সেইবোৰ আমাক একো ভালকেনে নক'লে, ডক্টৰ কিবা কিবি কৈছে, আকৌ তাৰপৰা ওলাই আহিছে। তেতিয়া মই ভাবিছোঁ যে এওঁ বিশেষ ডক্টৰ নহয়, এওঁ এজন হৈছে এই আই চিৰ পৰা যে ল'ৰা ছোৱালী হেৰাই, তেওঁ মই ভাবিছোঁ কি তেওঁ এজন চোৰ, তেওঁ লগত আৰু মানুহ জড়িত আছে বুলি মই আছে মানে গ্ৰুপো আছে অকলে ইমান খাক নাই যে হ'ব আমাৰ কেইটা যে মই ডক্টৰ, মই ডক্টৰ হয়। তাৰপিছত কিন্তু হালধীয়া এনেকুৱা ঘৰ ঘৰ কটা চাৰ্ট এটা পিন্ধিছে, একেটা ৰঙৰ সেইটো চাৰ্ট সলাই দিলে, সলাই এতিয়া বগা নীলা এনেকুৱা এতিয়া এইটো চাৰ্ট পিন্ধি আছে।